হেল্ল' গাইছ, অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আহিছোঁ আমি আমাৰ কলেজত থকা ইনড'ৰ ষ্টেডিয়ামলৈ, আৰু ইয়াত বেডমিণ্টন কৰ্ট আছে, এফালে ভলীবল কৰ্ট আছে, তাৰপৰা আমি এইফালে টিটি খেলিবলৈ আহিছোঁ। 4:30 আছোঁ আৰু, 5:30মান ইয়াত টিটি বল মই পালোঁ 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 টিটি বল টিটি বল টিটি বল মই এতিয়া অকণমান খেলিম। এয়া ভিডিঅ' এই বনালেও খেলি আছোঁ মই, এয়া দেখিছে নাই, পুৰা খেলিব মই প্ৰ দেই, এইয়া দেখিলে না। তো গাইজ, এতিয়া ইয়াত দুটাই খেলি আছে, অলপ পাছত মই খেলিম, তাৰপৰা খেলাৰ পাছত আপোনাক অকণমান পাছত মই দেখাইছোঁ। গাইজ, এতিয়া আমি টিটি অকণমান খেলিলোঁ, তাৰপাছত এতিয়া গৈ আছোঁ, ইহঁতি থাকক বা থাকিব থাকিব, তহঁতি যাবিনে যাবিনে থাক। এইয়া মই টিটি বেট বল লৈ কিনে গৈ আছোঁ, আন এটা বল আহিলে, আন এটা বেট আহিলে, তাৰপৰা আমি গৈ আছোঁ। এয়া এঘণ্টামান খেলিলোঁ বাৰু। তো গাইছ, এইটো তলা চলা নাই, এনেকুৱাই ষ্টাডিয়াম, এনেকৈ বাঢ়ি দিব লাগে। আমি টিটি খেলি এই জাষ্ট আহি পালোঁ আমাৰ হোষ্টেলটো, আমি এই হোষ্টেলত সোমাইছোঁ, ইয়াত দুটামান ল'ৰা পালোঁ। ইহঁতৰ কাজিয়াটো শুনক, এইটো এটা পোৱালি এটা এক্সাম দিবলৈ যায়, তই এইফালে নাচাবি, ঘূৰি নাচাবি, যা। অঁ, 12টা এক্সাম হয়, এঘণ্টা আগতে যায়, এনেকুৱা বেল বল দিয়া আমি থাকে আমাৰ হোষ্টেলত দেই। তো গাইজ, এতিয়া আমি গধূলি সময়ত আহিছোঁ, আমি চাহ খাবলৈ ওলাইছোঁ। এয়া আমাৰ কলেজৰ ৰাতিৰ পৰিৱেশটো, এইটো এয়া এফালে আছে জেনেৰেল অফিচ, এফালে আছে জিম, জিম জিম যাব পাৰে আপোনালোকে, এইফালে গুণগুণ গাং গুণ গাং গুণ কৰি আছে। এয়া আমি কলেজত আগত পাৰিলোঁ, এইটো হৈছে আমাৰ কলেজৰ আগৰটো, আৰু ইয়াত এফালে দুটামান স্কুটি আছে, এফালে চাওক, এইটো আমাৰ কলেজৰ মেইন গেটটো। এতিয়া আমি পাই গ'লোঁ জয়ানগৰ, জয়ানগৰ আমি ইয়াত এটা হোটেলত সোমাই কিনে কিবা চাহ চাহ খাই লওঁ। তো এইটো দোকানত সোমাইছোঁ আমি, আমি ইয়াতে কিবা কিবি লৈ লওঁ। তো গাইছ, এতিয়া আমি চাহ চাহ খাই আহিলোঁ, আৰু অকণমান পেটু চেটু লৈ আহিলোঁ, ব্ৰইলাৰ পেটু, এতিয়া মস্ত ভাজি খাই দিম এইটো, এইটো ইয়াতে এতিয়া ধুই ইয়াত চাফা চাফা কৰিব লাগিব। তো গাইছ, এতিয়া আমি ভাত চাত খাই কিনে খতম, আৰু আজি ভিডিঅ'টো এয়া এই লেপটপটো দেখাই কিনে আপোনালোকক সামৰি মাৰিলোঁ। ধন্যবাদ, আপোনালোকে চাই থাকিব ভিডিঅ'টো, লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব, ধন্যবাদ।